হয় আছো মই জুনমণি ৰাভাৰ পৰা মোৰ জুনমণি ৰাভা বাইদেউৰ লগত বহুত দিনৰ পৰাই মোৰ চিনাকি আছে নারায়ণপুৰৰ পৰা থকাৰ পৰা তেখেতে মোক চিনি পায় আৰু নারায়ণপুৰ থানাত তেখেত আছিলে কিমান চনৰ পৰা আৰু অলপ দিনৰ পৰা বহুত দিনৰ পৰাই মানে দুই তিনি বছৰ হৈ গ'ল আৰু এইবিলাক ইমান দুই তিনি বছৰ আগৰ পৰাই চিনাকি তাৰ লগত মোৰ কিন্তু দুমাহ ধৰি এই নগাঁৱত মানে নগাঁৱৰ আহাৰ দুমাহ হৈছে মোৰ দুমাহৰ মানে দুমাহৰ ভিতৰতে তেখেতৰ লগত আলোচনা হৈ আছিলে যে এই দুষ্ট চক্ৰৰ যিমান মানুহ আছে মোকো সহায় কৰা নগাঁৱত দি যিটো কৰি আছে মই গোটেই কামবিলাকৰ মানুহবিলাক ধৰি এইটো লখিমপুৰত যিমান মানে হেৰি আছে চব সিপাহে চিপাহে উগালি আনি কৈ আছোঁ মই জুনমণি ৰাভাৰ পৰা মোৰ জুনমণি ৰাভা বাইদেউৰ লগত বহুত দিনৰ পৰাই মোৰ চিনাকি আছে নারায়ণপুৰৰ পৰা থকাৰ পৰা তেখেতে মোক চিনি পায় আৰু নারায়ণপুৰ থানাত তেখেত আছিলে কিমান চনৰ পৰা আৰু অলপ দিনৰ পৰা বহুত দিনৰ পৰাই মানে দুই তিনি বছৰ হৈ গ'ল আৰু এইবিলাক ইমান দুই তিনি বছৰ আগৰ পৰাই চিনাকি তাৰ লগত মোৰ কিন্তু দুমাহ ধৰি এই নগাঁৱত মানে নগাঁৱৰ আহাৰ দুমাহ হৈছে মোৰ দুমাহৰ মানে দুমাহৰ ভিতৰতে তেখেতৰ লগত আলোচনা হৈ আছিলে যে এই দুষ্ট চক্ৰৰ যিমান মানুহ আছে মোকো সহায় কৰা নগাঁৱত দি যিটো কৰি আছে মই গোটেই কামবিলাকৰ মানুহবিলাক ধৰি এইটো লখিমপুৰত যিমান মানে হেৰি আছে চব সিপাহে চিপাহে উগালি আনি কৈ আছোঁ মই জুনমণি ৰাভাৰ পৰা মোৰ জুনমণি ৰাভা বাইদেউৰ লগত বহুত দিনৰ পৰাই মোৰ চিনাকি আছে নারায়ণপুৰৰ পৰা থকাৰ পৰা তেখেতে মোক চিনি পায় আৰু নারায়ণপুৰ থানাত তেখেত আছিলে কিমান চনৰ পৰা আৰু অলপ দিনৰ পৰা বহুত দিনৰ পৰাই মানে দুই তিনি বছৰ হৈ গ'ল আৰু এইবিলাক ইমান দুই তিনি বছৰ আগৰ পৰাই চিনাকি তাৰ লগত মোৰ কিন্তু দুমাহ ধৰি এই নগাঁৱত মানে নগাঁৱৰ আহাৰ দুমাহ হৈছে মোৰ দুমাহৰ মানে দুমাহৰ ভিতৰতে তেখেতৰ লগত আলোচনা হৈ আছিলে যে এই দুষ্ট চক্ৰৰ যিমান মানুহ আছে মোকো সহায় কৰা নগাঁৱত দি যিটো কৰি আছে মই গোটেই কামবিলাকৰ মানুহবিলাক ধৰি এইটো লখিমপুৰত যিমান মানে হেৰি আছে চব সিপাহে চিপাহে উগালি আনি কৈ আছোঁ মই জুনমণি ৰাভাৰ পৰা মোৰ জুনমণি ৰাভা বাইদেউৰ লগত বহুত দিনৰ পৰাই মোৰ চিনাকি আছে নারায়ণপুৰৰ পৰা থকাৰ পৰা তেখেতে মোক চিনি পায় আৰু নারায়ণপুৰ থানাত তেখেত আছিলে কিমান চনৰ পৰা আৰু অলপ দিনৰ পৰা বহুত দিনৰ পৰাই মানে দুই তিনি বছৰ হৈ গ'ল আৰু এইবিলাক ইমান দুই তিনি বছৰ আগৰ পৰাই চিনাকি তাৰ লগত মোৰ কিন্তু দুমাহ ধৰি এই নগাঁৱত মানে নগাঁৱৰ আহাৰ দুমাহ হৈছে মোৰ দুমাহৰ মানে দুমাহৰ ভিতৰতে তেখেতৰ লগত আলোচনা হৈ আছিলে যে এই দুষ্ট চক্ৰৰ যিমান মানুহ আছে মোকো সহায় কৰা নগাঁৱত দি যিটো কৰি আছে মই গোটেই কামবিলাকৰ মানুহবিলাক ধৰি এইটো লখিমপুৰত যিমান মানে হেৰি আছে চব সিপাহে চিপাহে উগালি আনি কৈ আছোঁ মই জুনমণি ৰাভাৰ পৰা মোৰ জুনমণি ৰাভা বাইদেউৰ লগত বহুত দিনৰ পৰাই মোৰ চিনাকি আছে নারায়ণপুৰৰ পৰা থকাৰ পৰা তেখেতে মোক চিনি পায় আৰু নারায়ণপুৰ থানাত তেখেত আছিলে কিমান চনৰ পৰা আৰু অলপ দিনৰ পৰা বহুত দিনৰ পৰাই মানে দুই তিনি বছৰ হৈ গ'ল আৰু এইবিলাক ইমান দুই তিনি বছৰ আগৰ পৰাই চিনাকি তাৰ লগত মোৰ কিন্তু দুমাহ ধৰি এই নগাঁৱত মানে নগাঁৱৰ আহাৰ দুমাহ হৈছে মোৰ দুমাহৰ মানে দুমাহৰ ভিতৰতে তেখেতৰ লগত আলোচনা হৈ আছিলে যে এই দুষ্ট চক্ৰৰ যিমান মানুহ আছে মোকো সহায় কৰা নগাঁৱত দি যিটো কৰি আছে মই গোটেই কামবিলাকৰ মানুহবিলাক ধৰি এইটো লখিমপুৰত যিমান মানে হেৰি আছে চব সিপাহে চিপাহে উগালি আনি